হাই গাইজ, আজি মই ক্ষীৰৰ ৰেচিপি দেখাম আপোনালোকক। চাই থাকিব কেনেধৰণৰ ক্ষীৰৰ ৰেচিপি বনাম, একদম লাষ্টলৈ চাব। ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লাইক কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে ৰেচিপিটো চাই। একদম লাষ্টলৈ চাব। ইয়াতে পানী দি লৈছোঁ অলপ। তাৰপিছত আমি দিম এয়া জহা চাউল। প্ৰথমতে এইখিনি সিজিব দিম চাউলটো, তাৰপিছত আমি বাকী বস্তু ঢালিম। ইয়াতে পানীটো কমি গৈছিলে, মই অকণমান পানী দিছোঁ। এইটো ভালদৰে যিহেতুকে সিজিব লাগিব। তাৰপিছত আমি গাখীৰ ঢালিম। অকণমান চাউলটো সিজিছে এতিয়া মই ইয়াত দিম ক্ষীৰ মিক্স। এইটো মই ইয়াতে ঢালি দিম। তাৰপিছত ইয়াত দিম এতিয়া অকণমানি সাবুদানা, তাৰপিছত দিম কেইটামান তেজপাত, এইখিনি গোটেইখিনি এতিয়া আকৌ মই সিজিব দিম। ইয়াতে কেইটামান দিম ইলাইচি, 5টা দিছোঁ। শেষত মই আকৌ গুড়া দিম, ইয়াতে গোন্ধটোৰ কাৰণে ইলাচিৰ গুড়া দিম। এইখিনি আমি বৰ্তমান আকৌ অলপ সিজিবলৈ দিম। এয়া নাৰিকল দিম আমি, এইখিনি ভালদৰে পিচি, তাৰপিছত আমি তাত দিম অকণমান নাৰিকল দিম আৰু লগতে ৰস অকণমান ওলাই দিম ইয়াৰ পৰা। এইটো ভালদৰে আমি এতিয়া গুড়া কৰি ল'ম। চাউলটো সিজিছে, এতিয়া আমি বাকী বস্তুবিলাক ইয়াতে দি দিম। এতিয়া ঢালি ধুনীয়াকৈ সিজিছে। দেখিছেনে, ধুনীয়া হৈছে। এতিয়া আমি ইয়াতে গাখীৰ ঢালিম 1 লিটাৰ, বৰ্তমান 1 লিটাৰ ঢালোঁ। তাৰপিছত আমি চাই আকৌ ঢালিম। এক লিটাৰ গাখীৰ ঢালি দিছোঁ। তাৰপিছত আমি লাগিলে আকৌ দিম, চাই লওঁ এতিয়া কিমানখিনি লাগে, যিহেতু গাখীৰ আমি বেছিকৈ বনাইছোঁ। ইয়াতে এতিয়া দিম নাৰিকল। নাৰিকলটো গুড়ি কৰি লৈছোঁ, একদম গুড়ি কৰি লৈছোঁ। পুৰা মিহিকৈ আমি পিচি লৈছোঁ নাৰিকলটো।
ইয়াতে আমি এতিয়া দিম চেনি এতিয়া আমি ইয়াতে হাফ কেজিমান চেনি দিব লাগিব আমি দিব লাগিব এতিয়া এয়া কনডেন্স মিল্ক এইটো ঢালিম ক্ষীৰত কনডেন্স মিল্ক দিলে বহুত টেষ্ট হয় এইটো মানে দিবই লাগে এইটো কমন বস্তু দিলে ভাল য'তে ত'তে পোৱা যায় যিকোনো দোকানতে পোৱা যায় এইটো দিলে বহুত মিঠাটো আহে টেষ্টটো বেছি হয় গাঢ়া হয় ক্ষীৰটো বিৰাট ধুনীয়া হয় কনডেন্স মিল্ক দিবই আপোনালোকে নিশ্চয় দিব বহুত ভাল লাগে খাই এয়া ধুনীয়া হৈছে দেখিবলৈও ধুনীয়া হৈছে বস্তুটো ধুনীয়া হৈছে এতিয়া আমি লাগিলে চাওঁ টেষ্ট কৰি চাওঁ চেনিৰ পৰিমাণটো লাগিবনে হৈ যাব ধুনীয়া টেষ্টি হৈছে মিঠা চিঠা একদম পাৰফেক্ট হৈছে ইয়াতে আমি এতিয়া এটা বস্তু দিম এইটো হৈছে ইলাইচিৰ গুড়ি আমি ঘৰতে পাউডাৰ বনাই থৈছিলোঁ এইটো তাৰপিছত আমি দিম ড্ৰাই ফ্ৰুটছ এইটো ইলাচিৰ গুড়া দিবই লাগে ইলাচিৰ গুড়াটোত বহুত গোন্ধটো ধুনীয়া হয় সকলোৱে জানে বাৰু মই কৈ দিছোঁ এবাৰ এতিয়া আমি ইয়াতে ড্ৰাই ফ্ৰুটছ দিম লাষ্ট তাৰপিছত অলপ দেৰি আমি বহাই থ'ম যদি লাষ্টত শুকাই যায় গাখীৰটো আমি আকৌ গাখীৰ ঢালিম ইয়াতে যিমান গাখীৰ দিব ইমান বেছি ভাল লাগে যিহেতুকে গাখীৰৰ ওপৰত ক্ষীৰ বনাই খাই বহুত টেষ্টি হয় টেষ্টৰ কাৰণে আমি এতিয়া এয়া কেচাৰ অকণমান কেচাৰ দিছোঁ কেচাৰ দিলেও ভাল লাগে গোন্ধটো এয়া কেচাৰ দিছোঁ এতিয়া এইখিনি আমি বাদামখিনি দি দিম বাদাম দিলে হৈ গ'ল ৰেডি হৈয়ে যাব অকণমান সৰু সৰুকৈ পিচ কৰি লৈছোঁ বাদামকেইটা ডাঙৰ ডাঙৰকৈ ভাল নালাগে যিহেতুকে এইকেইটাও আমি অকণমান সৰু কৰি ল'ম অলপ সৰু কৰিলে ভাল লাগিব আমি সৰু সৰুকৈ পিচ কৰি লৈছোঁ বাদামবিলাক এইটো কিচমিচটো আমি অলপ কাটি ল'ম তাৰপিছত লাষ্টত এইটো ডাঙৰ বাদাম কাজু বাদাম আমি ওপৰত দি দিম কেইটামান দেখিবলৈ ধুনীয়া হৈছে এতিয়া লাষ্ট আমি কেচাৰ দিছিলোঁ তাৰপিছত আমি লাষ্ট সেয়া ড্ৰাই ফ্ৰুটছ দিম সেয়া চোৱা ড্ৰাই ফ্ৰুটছখিনি আমি সৰু সৰুকৈ কাটি লৈছোঁ কিছুমান ডাঙৰো আছে মিক্স কৰি দিম মিক্স এতিয়া আমি হৈ গ'ল ৰেডি ক্ষীৰ ৰেডি হৈ গ'ল কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন চাই কেনে ৰেচিপিটো কেনেকুৱা লাগিলে ভাল লাগিলে লাইক কৰিব
চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এতিয়া আমি অকণমান টেষ্ট কৰি চাওঁ কেনেকুৱা হৈছে। ৱাও, বহুত গৰম। আব্বা ক্ষীৰখিনি টেষ্ট কৰি চোৱা কেনেকুৱা হৈছে। মিঠা জিঠা পাৰফেক্ট হৈছে নে চোৱা নাই, চোৱা। আব্বাই ক'ব কেনেকুৱা হৈছে ক্ষীৰটো খাই। বঢ়িয়া হৈছে। বঢ়িয়া হৈছে। ভাল হৈছে বুলি আব্বাই কৈছে। মিঠা চিঠা হৈছে পূৰা। ভিডিঅ'টো চোৱাৰ বাবে থেংক ইউ গাইজ। বাই বাই।